এনেকৈ বাইক এখন লৈ যাওঁ নেকি? কি লম্বা অলপমান দীঘাল ধুনীয়াকে লিখি দিছে আই লাভ নলবাৰী। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ। আজি হ'ল নলবাৰী ৰাসৰ তৃতীয় দিন, আৰু নলবাৰী ৰাস বুলি ক'লে তো গমেই পায় নতুন নতুন বস্তু কিবা কিবি আহি থাকে। তো বলক আজিও নতুন পুৰণি যি যি দেখা পাওঁ আপোনালোকক দেখুৱাম, আৰু কি কি প্ৰগ্ৰেম চলি আছে সেয়াও দেখুৱাম নলবাৰী ৰাসত আজি। তো বলক বলক বলক, দেৰি নকৰি, দেৰিয়ে হ'ল, কেইটা বাজিলে? সাতটা বাজিল। অবাবত অলপো সময় নষ্ট কৰি নকৰি তাকো নকৰি আহি গ'লোঁ আমি নলবাৰী ৰাস মহোৎসৱ। তো ৰহ, কি কি চাবা আজি? যি দেখা পাওঁ তাকে চাম, যি দেখা পাওঁ তাকে চাম আৰু তাকে দেখাম। বেলুন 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 বেলুনৰ মাজে মাজে আহি এনেকৈ পাই গ'লো হৰি মন্দিৰত যোৱাৰ মোক, কিন্তু এইফালেৰে সোমাব নিদিয়ে, ওলাব দে, এইফালেৰে যাব লাগিব। পাই গ'লো নলবাৰী ৰাসৰ সদস্যৰ বেজ, নল শান্তি ৰক্ষা বিভাগৰ সদস্যৰ বেজ। যদি কোনোবা অশান্তি কৰে, যদি কোনোবা অশান্তি কৰে শান্তি ৰক্ষা কৰবা আহিছে আমাক, অশান্তি কৰবা নাই, গতিকে শান্তি ৰক্ষা কৰক আৰু আমিও ৰক্ষা কৰিম যিমান পাৰোঁ। হৈ আছা ষ্টেজৰ তলত পুৰা বেলেগ নাম হৈছে একদম, বম ৰাম বম বম। আমি অকণমান নাম চালো, তো এইফালে গৈছো আৰু ইফালে কি চাব পাৰো, চাব চব কাপে কাপ কাপে কাপ, কিমান কাপত চাহ খাব, কাপ লৈ যাবৰ পৰা আৰু চাহ খাই থৈ দিলে হ'ল। কপকন কপকন নে কপকন কপকন মজা বস্তু দেখা পাইছো ৰ'ব, এইটো এইটো যা পিন্ধিছ একবাৰ, হে মজা লগা হৈছে একদম, বিউটি কিউইন একদম, একদম বাৰত নাচ পাব না, এই কেজি একদম লহা থাকে তাতে নাচি থাকে, চাওক বাৰু মই পিন্ধি যাওঁ। বাপৰে কি আন্দাল, চাওক মোৰ পিছফালে আৰু এইফালে আছে ৰজা পৃথু, ৰজা পৃথু তো, আৰু এইফালে আহিছোঁ প্ৰজ্ঞাৰ দ্বাৰা নিবেদিত অখণ্ড ভাৰত পৰিক্ৰমা আৰু ভাৰতীয় উজ্জ্বল জ্ঞান পৰম্পৰা প্ৰদৰ্শনী। তো সিদিনা এটা ভিডিঅ' বনাইছিলোঁ ইয়াৰ পৰা, কিন্তু গোটেইখিনি হোৱা নাছিল, আজি কি বনাইছে চাই যাওঁ ৰ'ব। সিদিনা হওঁতে একমাত্ৰ শিৱলিংগ কেইটা আহিছিল, আজি নদী দি দিছে কাবেৰী, এইটো ৰামেশ্বৰম, আৰু এইফালে ভাৰত মাতাৰ এটা মূৰ্তি দি দিছে, আৰু মই ক'ত ক'ত গৈছিলোঁ সেইদিনা দেখিব দিছোঁ, আজিও দেখুৱাই দিব ৰ'ব। এই তাতে কিছু আমি আছোঁ এইফালে বৰ্তমান ব্ৰহ্মপুত্ৰ, এইটো হ'ল ব্ৰহ্মপুত্ৰ, আৰু এইফালে গৈছিলোঁ মই গৈছিলোঁ গংগা, কাশী বিশ্বনাথ, তাৰপাছত পুৰী, আৰু এইফালে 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 বৈদ্যনাথ ধাম, গোটেই পুৰা হিমালয়ৰ পৰা কন্যাকুমাৰীলৈ দেখুওৱা হৈছে, একেবাৰে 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 ৰামেশ্বৰমলৈকে, এইফালে আছে সিন্ধু নদীলৈকে, গোটেই গোটেই ভাৰতখন এইখন, এইফালে আছে ভাৰত মাতাৰ মূৰ্তি, আৰু তলত দি দিছে ভাৰত মাতাৰ বন্দনাটো, এইটো কুমাৰ ভাস্কৰ বৰ্মাৰ বিষয় আছে এইফালে এইফালে, আৰু এইজনে হ'ল কুমাৰ ভাস্কৰ বৰ্মা, এইটো আছে নালন্দা বিশ্ববিদ্যালয় আৰু ভাৰতবৰ্ষৰ অন্য প্ৰাচীন বিশ্ববিদ্যালয়সমূহ, এইখনে হ'ল নালন্দা বিশ্ববিদ্যালয়, নালন্দা বিশ্ববিদ্যালয়, আৰু বাকীকেইখন এইখন এইফালে আছে আমাৰ ভাৰতত, বাকীকেইখন জগতৰ বস্তু দেখিছোঁ, এইটো চাওক কুমাৰ ভাস্কৰ বৰ্মন, আৰু এইটো চাওক হিমাংশু বৰ্মন, তো গৌৰৱ অনুভৱ হৈছে কাৰণ মই বৰ্মন লাগিছোঁ, ভাৰতীয় সংস্কৃতিৰ বিশ্বন চাৰ, সেয়া চাওক এইখনে হ'ল আমাৰ ভাৰত, ইউ ইউ দিছ ইজ ভাৰত, ভাৰতৰ এইফালে এইফালে দেখুৱাইছে ৰাম সেতু কেনেকৈ বন্ধা হৈছিল, ৰামে চব দেখুৱাইছে এইফালে, আৰু এইটো হ'ল পাথৰ, ৰামৰ ৰাম সেতুৰ পাথৰ, এইটো জয় শ্ৰীৰাম, এইফালে দি দিছে বিষ্ণু আৰু বিভিন্ন কিবা কিবি আছে, তাৰে মাজতে এইফালে বেদ জ্ঞান আছে, বেদকেইখন আপোনালোকে দেখা পাব, এইটো হ'ল চাৰিবেদ, ঋগবেদ, যজুৰ্বেদ, সমবেদ, চতুৰ্থবেদ, তো যিসকলে নাজানে তাৰে ওপৰত এনে দেখুওৱা হৈছে এনেকৈ, আৰু বেদ চেদ অপনিষদ গোটেইকেইখন ইয়াত এনেকৈ সাঁচি ৰখা হৈছে, মানে কোনোবাই যদি চাব খোজে ইয়াৰ পৰা চাব পাৰিব, শুভ
টিভিত দেখুৱাইছে গতিকে যথাযথ খুলি লৈছো। আৰু এইখন চাওক আমাৰ মা কামাখ্যা বোলে, এইটো হল কামাখ্যা মন্দিৰ। আৰু ভাৰতৰ বিভিন্ন টিভিত এই চাওক চব অক্টিভিতে অক্টিভিত এইবিলাক চব মানে গোটেই ভাৰতবৰ্ষত যিমান আছে গোটেই শক্তিবিদ দেখুৱাইছে। তাৰে ভিতৰত আমাৰ কামাখ্যা মন্দিৰো মানে গতিকে আমি গৌৰৱিত। নলবাৰী অঞ্চলৰ সংস্কৃত চৰ্চাৰ ঐতিহ্যবিলাক দেখুৱাইছে আৰু এইবিলাক সংস্কৃত পণ্ডিতবিলাকৰ ফটো লগাই দিছে এনেকৈ। চাৰিওফালে চকৰি কিবা কিবি এইফালে গাড়ী ঘূৰা আছে এইফালে ছোৱালীৰ কাৰণে এটা হেৰি আছে চাওক, মেলা উপভোগৰ নিয়ম বুলি ছয় বছৰৰ ল'ৰা ছোৱালীৰ পৰা এই তলৰ এইকেইটা উঠাব নালাগে। ক'ত ছয় বছৰ হৈছে উঠা নোৱাৰিব এগিলাখনত ছয় বছৰত তলৰবিলাকে দুখ কৰিব নালাগে কাৰণ তেওঁলোকৰ কাৰণে এইটো হৈছে এয়া চাওক ছয় বছৰৰ তলৰ কাৰণে। এইটো দল 80 টকা আৰু এইটো দল 70 টকা, মাত্ৰ 10 টকাৰ ডিফাৰেঞ্চ। চাওক 10 টকাৰ ডিফাৰেঞ্চ কিন্তু কিমান ওখ এইটো। চকৰি তকৰি এনেকৈ চোৱা হৈ গ'ল, আমি নুঠিলোঁ কিন্তু এতিয়া খাব লাগে ফুচকা ফুচকা ফুচকা। বহুত সময় ৰখি ৰখি এতিয়া বাতি হৈ গ'ল ফুচকাৰ, এতিয়া ফুচকা পাম। চাওক মোৰ আহিলে কিমান মানুহ ঘূৰি ঘূৰি আহিছে, এইবাৰ মোৰ পাল এই চব ফুচকা ফুচকা খাই আহিলোঁ। আৰু এতিয়া ইয়াত সোমাম অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ভিতৰত কি আছে চাওঁ ৰ'ব। সেইদিনা আহিছিলোঁ একো নাছিল, খালী খালি। তো আজি চাওক এইফালে আছে ৰেষ্টুৰেণ্ট আৰু এইফালে কি কি আছে, তাৰমানে অসমৰ বস্তুবিলাক তাৰমানে ধৰক আত্মসহায়ক কিবা কিবি এইবিলাক বনাই আনিছে। এইবিলাক চাওক জাপি চাপি আছে এইফালে, এই ধুনীয়া ধুনীয়া সৰু সৰু কিবা আছে এইবিলাক। চাওক মজা গিফ্ট অফ চাওক ইয়াত ধুনীয়াকে লিখি দিছে আই লাভ নলবাৰী। তো আই লাভ নলবাৰী ইয়াত পোষ্ট দিবস দি এনেকৈ ফটো উঠিছে আপোনালোকৰ বাৰু ময়ো উঠি দিওঁ। মই ইয়াত চাওক আই লাভ নলবাৰী, আই লাভ নলবাৰীৰ কাষতে এইবিলাক বিভিন্ন আইটেম আছে। ইয়াত চাওক গড় আছে, ধুনীয়া ধুনীয়া হৰিণ আছে, এইবোৰ চাওক মজা। এইটো এশিঙীয়া গড় আৰু বহুত কিবা কিবি আইটেম আছে এইবিলাক। ইয়াত চাওক বাঁহৰ এইবিলাক ধুনীয়া ধুনীয়া। সেইটোত কিমান মান হ'ব? 7,500। ধুনীয়াকৈ সজাব পাৰিব এইবিলাক। বাঁহৰ এই কেইখনমান নাও আছে এইবিলাক, এইখন টাইটানিক নেকি, টাইটানিকো হ'ব পাৰে। এইফালে আছে আত্মসহায়ক গোটেই বনোৱা এইবিলাক মেখেলা চাদৰ ধুনীয়া ধুনীয়া, যদি লাগে আহি যাওক আপোনালোকে। তো এইবিলাক চাই চাই আমি ওলাই যাম ইয়াৰ পৰা, চব আত্মসহায়ক গোটেই চিনতে চব আত্মসহায়ক লাৰু পিঠা গোটেই পাব। তো ইয়াৰ পৰা ওলাই আমি যাম জলপান আৰু বাণিজ্য মেলাত যাম। এতিয়া বাণিজ্য মেলাত নতুন কি কি আহিছে চাওঁ, তাৰ পৰা ওলাই যাম। এয়া চাওক ধুনীয়াকৈ যাইছে, এয়া চাওক বাইক আছে এনেকৈ, বাইক এখন লৈ যাওঁ নেকি, নিব পাৰিম না নোৱাৰিম। সুন্দৰ প্ৰজ্ঞা নগৰী এইফালে চব সেউজীয়া সেউজীয়া, আৰু লৈ যাওক ঘৰটো সেউজীয়া কৰক আৰু ইয়াৰ পৰা ওলালো দিয়ক আজি ইয়াৰ এইখিনিতে সমাপ্ত কৰিলোঁ ইয়াৰ বাণিজ্য মেলাৰ পৰা। চাওক আছে কম্বলৰ দোকান, অ' দা এইবিলাক কম্বলৰ কিমান দাম? 2,800 আৰু কমতো আছে। তো কম্বল লাগিলে ইয়াৰ পৰা লৈ যাব, ধুনীয়াৰ কম্বলৰ দোকানে দোকান, চাৰিওফালে কম্বল কম্বল। এইফালে কম্বল ঠাণ্ডা লাগিছে নেকি? ঠাণ্ডা লাগিলে এৰে এখন উৰি গ'লেই হ'ল। তো বহুতে কমেণ্ট কৰি কৈছে যে থিয়েটাৰ কোনদিনাৰ পৰা, তো থিয়েটাৰ চাওক বৃন্দাবন থিয়েটাৰ 14 নম্বৰৰ পৰা 17 ইতিহাস আছে, 15 পৰা 19
ষোলোর পরা উনিশ রাজভোগত তো সতেরোর পরা মানে চোদ্দোর পরা গোটেই খান পাই যাব। কি লম্বা লম্বা নাক, আমার হিরকর নাকটোর সমান কত গালি নাকটোর সমান দি গেল আমি মূর্তিবিলাক চাওক এইবিলাক মূর্তিয়ে মূর্তি দেখুয়াইছো আগতে কিমান দেখো আমি চাই লব ভিডিও আগের ভিডিও কৃষ্ণ জি কৃষ্ণ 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 তুমি আমার কৃষ্ণ। তো বাণিজ্য বলার পর ডাইরেক্ট আই ইয়াতে খানা খাবা বহি গেছো পুরা কমিটির ফল পুরা ওই রক কেনে খানা নিরামিষ খানা দালি ভাত আর তরকারি আমি খাই ললো আর ইয়া সব পাকঘরত আর বনাই আছে মানে হাজার হাজার মানুষ ইয়া খাই যায় ইয়ার পর আমি তো কমিটির আছো কমিটির নথকা কিছু মানুষকে খোয়া হয়। তো পাকঘরের পর ওলাই এলো আর ইয়া চাওক একদম খালি খালি হয়ে গেছে মানে মূর্তি চোয়া মানুষ কমে গেছে এটা বারোটা বাজল না তো বারোটা বাজে লাই কই ইয়া চাওক মানুষ কমে গেছে সব মূর্তি চোয়া মানুষ বারোটা পিছত আহিলে একদম ঠিকে চাব মজা একদম আৰু এইফালে ষ্টেজত কিবা চলি আছে এইবিলাক কিবা কিবি চলি আছে ষ্টেজত তো আমি নাচাওঁ এতিয়া চাওক মানুহ কমি গৈছে কি বাৰটা বজাত বৃন্দাবনখন চাওক কেনেকুৱা হয় কেনেকুৱা হ'ব আৰু এই চাওক চব অজীৱ অজীৱ আৰু কেনেকুৱা হ'ব এনেকুৱাই যেনেকুৱাই ৰাতি দিনত দেখাব তেতিয়া ৰাতি ৰাতি লাইটিং দেখাব দিয়কচোন চব মজা কোনো নাই ধুনীয়াকৈ বৃন্দাবন চাই আছোঁ আমি আৰু এইফালে মন্দিৰটো আছে হিৰক কেনাই বৃন্দাবন মজা মজা নাচি আগবাৰ কৃষ্ণ গোপী সকলৰ লগত লাহে লাহে ৰাসৰ পৰা ওলালোঁ আমি মানে মেইন ৰাস্তা আহিছোঁ গাড়ী বিচাৰি গৈছোঁ গাড়ী ক'ত থাকিব আমি আগত থাকিলোঁ এতিয়া চাওক ৰাস্তা একদম সেৰেঙা আমাৰ গাড়ী পাই গ'লোঁ আন্ধাৰ হৈছে এতিয়া আমাৰ গাড়ী পোহৰ কৰি দিছোঁ ৰ'ব তো হিৰক পাৰিবা আজি লৈ হেঞ্চি কেইটা মাৰা তো আজিৰ ভিডিঅ'টো ইমানতে কৰিম কাৰণ আৰু কি বাৰটা বাজি হৈ গ'ল আজি দহ তাৰিখ হৈ গ'ল ন দহ তাৰিখ হ'ল তো আজিলৈ পাৰিবা যদি ভিডিঅ'টো ভাল হৈছে লাইক কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব নেক্সট ভিডিঅ' আৰু ভাল ভাল ভিডিঅ' আহিছে।